নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক কুশলে আছে। মই দীপক শৰ্মাই স্বাগতম জনাইছোঁ দীপক মটিভেটৰী চেনেলটোলৈ। বহুতেই কমপ্লেইন কৰে, অভিযোগ কৰে যে সঁচা কথা কোৱাৰ বাবে মই চাফাৰ কৰিব লগা হ'ল, সঁচা কথা কোৱাৰ বাবে মোৰ আজি এই অৱস্থা হ'ল। সেইবুলি আমি কি সঁচা কথা কোৱাটো বাদ দিম নেকি বন্ধুসকল? কেতিয়াও নহয়। সঁচা কথাটো আমি ক'বই লাগিব, তাৰ কাৰণে পৰিম নাম যিয়েই নহওক কিয়। আৰু মনত ৰাখিব, আপুনি প্ৰথম ব্যক্তি নহয় যিয়ে সঁচা কোৱাৰ বাবে চাফাৰ কৰিছে। আপুনি যি চাফাৰ কৰিছে সেয়া নগণ্য সঁচা কোৱাৰ বাবে। আৰু আপুনিতো সাংঘাতিক একো সঁচা কথা কোৱা নাই, ধৰক সৰু সুৰা কিবা এটা সঁচা কথা। আজি এগৰাকী বিজ্ঞানীৰ কথা কওঁ, সঁচা কথা কোৱাৰ বাবে সমগ্ৰ দেশখনেই আক্ৰমণ চলাইছিল বিজ্ঞানীগৰাকীৰ ওপৰত। কিন্তু সেই বিজ্ঞানীগৰাকীয়ে সেই সঁচাটো কথাটো নক'লে আমি এতিয়া হয়তো ডিজিটেল যুগত ইমান সভ্যতাত দুপদ দুবে আগবাঢ়ি যাব নোৱাৰিলোহেঁতেন। মই ক'ব বিচাৰিছোঁ কোপাৰ্নিকাছৰ কথা। কোপাৰ্নিকাছৰ পূৰ্বে পৃথিৱীত মানুহে বিশ্বাস কৰিছিল না, সহজ আছিল যিহেতু কনচেপ্টটো যে পৃথিৱীখনৰ চাৰিওফালে সূৰ্যটো ঘূৰি থাকে। আহ কি মজা, ৰাতিপুৱা এইফালে আছে, দিনত মূৰৰ ওপৰত গ'ল, গধূলি অস্ত গ'ল, ক'ৰবাত শুই থাকিলে সূৰ্যটো, ৰাতি হৈছে, তাৰপিছত আকৌ ৰাতিপুৱা উদয় হ'ল সূৰ্যটো। গতিকে বন্ধুসকল, সকলোৱে বিশ্বাস কৰিছিল যে সূৰ্যটো ঘূৰি থাকে, পৃথিৱীখন স্থিৰ। কিন্তু কোপাৰ্নিকাছে নিজৰ হিচাপ টিকা চিন্তা চৰ্চা অধ্যয়নৰ জৰিয়তে আৱিষ্কাৰ কৰিলে, জনসাধাৰণৰ মাজত প্ৰচাৰ কৰিলে যে আচলতে নহয়, পৃথিৱীখনহে সূৰ্যৰ চাৰিওফালে ঘূৰে, সূৰ্যটো এটা ঠাইতে থাকে আৰু সৌৰজগতৰ মূল কেন্দ্ৰবিন্দুটো হৈছে সূৰ্য, পৃথিৱী নহয়। হাহাকাৰ লাগি গ'ল। ইমান দিনৰ মানুহৰ বিশ্বাস, ইমান দিনৰ মানুহৰ পৰম্পৰা, সেই পৰম্পৰাত কেনেকৈ ভাঙিব পাৰে কোপাৰ্নিকাছে? কেনেকৈ এনেকৈ সঁচা কথা কোৱাৰ সাহস কৰিব পাৰে? তেওঁলোকে অৱশ্যে সঁচা বুলি তেতিয়া ভবা নাছিল, আৰু তাৰ বাবে কোপাৰ্নিকাছে জীৱনৰ শেষ সময়ত যথেষ্ট কষ্টৰ সন্মুখীন হ'বলগীয়া হৈছিল। পাগল বুলি হাঁহিছিল, মানুহে আক্ৰমণ কৰিছিল যেতিয়া সজ্জাগত হৈ আছিল কোপাৰ্নিকাছ। কিন্তু কোপাৰ্নিকাছে যদি আপোনাৰ মোৰ নিচিনা সঁচা কথা কোৱাৰ বাবে যন্ত্ৰণা পাম বুলি নক'লেহেঁতেন, আমি আগবাঢ়ি যাব, বিজ্ঞানৰ প্ৰযুক্তিৰ যুগত আগবাঢ়ি যাব পাৰিলোহেঁতেন নে? নিশ্চয় নোৱাৰিলোহেঁতেন। গতিকে মনত ৰাখিব, প্ৰত্যেকটো সঁচা কোৱা কথা কোৱাৰ বাবে এটা প্ৰাইচ কেতিয়াবা পে' কৰিবলগীয়া হ'ব পাৰে। সেই প্ৰাইচটো ভৰিব লগা হোৱাৰ বাবেই সঁচা কোৱাৰ পৰা বিৰত নাথাকিব, তেতিয়াহে আপুনি আত্মসন্মানেৰে, স্বাভিমানেৰে এটা জীৱন লাভ কৰিব পাৰিব, নিজকে প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। মই দীপক শৰ্মাই বিদায় লৈছোঁ। কুশলে থাকক, সঁচা কথা কৈ থাকক প্ৰায়ভাগ সময়তে।